নমস্কাৰ প্ৰিয় দৰ্শক শ্ৰোতা, আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাই দৈনিক ৰাশিফল শিতানত লৈ আহিছোঁ আজিৰ দিনটোৰ ৰাশি অনুযায়ী ফলাফলসমূহ। আজি শাওন মাহৰ 9 তাৰিখ মঙলবাৰ, ইংৰাজীৰ 2022 বৰ্ষৰ জুলাই মাহৰ 26 তাৰিখ। আজি সূৰ্যোদয়ৰ সময় 4:49 আৰু সূৰ্যাস্তৰ সময় 6:09। আজি তিথি হৈছে কৃষ্ণা ত্ৰয়োদশী তিথি। সন্ধিয়া 6:48 পিছত কৃষ্ণা চতুৰ্দশী তিথি হ'ব। নক্ষত্ৰ আদ্ৰা নক্ষত্ৰ। পুৱা 4:10 পিছত পুনৰ্বসু নক্ষত্ৰ হ'ব। আজি জন্ম হোৱা শিশুসকলৰ মিথুন ৰাশি শূদ্ৰ অথবা বৈশ্যবৰ্ণ আৰু নৰগণ হ'ব। আজিৰ দিনটোত মৃতকে একপাত দুখ পাব। পুৱা 4:48 পিছত মৃতকে ত্ৰিপাত দুখ পাব। আজি যাত্ৰাৰ লগতে শুভকৰ্ম দেখা নাযায়। শুভ সময় পুৱা 7:50 পৰা 10:24 দিনৰ 12:58 পৰা 2:41 পৰ্যন্ত, আবেলি 3:32 পৰা 5:15, সন্ধিয়া 6:51 পৰা নিশা 9:05 পৰ্যন্ত, পুনৰ নিশা 11:19 পৰা 1:33 শুভ সময় আজিৰ দিনটোত দেখা যায়। বিবিধ শ্ৰাদ্ধ ত্ৰয়োদশীৰ একোদিষ্ঠ আৰু সপিণ্ডল। এতিয়া আহিছোঁ আজিৰ দিনটোৰ বিশেষত্বলৈ। আজি অসম কৃষি বিশ্ববিদ্যালয়ৰ প্ৰথম সোণৰ পদক অধিকাৰী তথা বেলজিয়াম চৰকাৰৰ বৃত্তি লাভ কৰোতা প্ৰথম অসমীয়া পশু চিকিৎসা বিজ্ঞানৰ গৱেষক গুণীন্দ্ৰনাথ দত্তদেৱৰ জন্মদিন। খাদ্যৰ দিশত আজি ত্ৰয়োদশী তিথি হোৱা হেতুকে পুৰৈ শাক খোৱা নিষেধ। এতিয়া আহিছোঁ আজিৰ দিনটোৰ ৰাশিফলসমূহলৈ। প্ৰিয় দৰ্শক শ্ৰোতা, তাৰ আগতে আপোনালোকক এটি অনুৰোধ কৰোঁ যে যিসকল প্ৰিয় দৰ্শক শ্ৰোতাই আমাৰ জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকে ছাবস্ক্ৰাইব কৰি থওক। তেতিয়া আপোনালোকে এনেধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ আৰু প্ৰতিদিনৰ ৰাশিফলসমূহ অতি সহজেই আৰু পোনপ্ৰথমেই পাবলৈ সক্ষম হ'ব। এতিয়া আহিছোঁ ৰাশিচক্ৰৰ প্ৰথমটো ৰাশি মেষ ৰাশিলৈ। আজি মেষ ৰাশিৰ জাতক জাতিকাসকলৰ বাবে দিনটো উত্তম দিন হিচাপে পৰিগণিত হৈছে। কৰ্মস্থানত আপোনাৰ বিচাৰ বিশ্লেষণৰ দ্বাৰা বহু লোক প্ৰভাৱিত হ'ব অথবা উপকৃত হ'ব। ব্যৱসায়ীসকলৰ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰখনত বিপুল পৰিৱৰ্তন সাধন হ'ব। আৰ্থিক দিশত আয় বৃদ্ধি হ'ব। ঘৰুৱা দিশত ভাতৃৰ লগত দীৰ্ঘদিন ধৰি চলি অহা ভূমি বিবাদৰ নিষ্পত্তি ঘটিব। আজিৰ দিনটোত আপুনি যাত্ৰাৰ দ্বাৰা লাভান্বিত হ'ব পাৰিব। ছাত্ৰ ছাত্ৰীসকলৰ আজি সুনাম বৃদ্ধি পাব। নিবনুৱাসকলৰ আজিৰ দিনটোত নিজৰ ওপৰত বিশ্বাস বৃদ্ধি পাব। প্ৰেমৰ দিশত প্ৰেমাস্পদৰ সৈতে মধুৰ সময় কটাব পাৰিব তথা আজি আপোনাৰ প্ৰতি প্ৰেমাস্পদৰ আকৰ্ষণ বৃদ্ধি পাব। স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো শুভ ফলদায়ক। মেষ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং সেউজীয়া আৰু কমলা। শুভ সংখ্যা 1 আৰু 8। শুভ দিশ পূব দিশ। শুভ ধাতু তাম আৰু সোণ। মেষ ৰাশিৰ জাতক জাতিকাসকলে হনুমান চালিচা জপ কৰিলে অথবা হনুমানক স্তুতি কৰিলে শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ বৃষ ৰাশিলৈ। আজিৰ দিনটো আপোনাৰ বাবে শুভ ফলদায়ক যদিও আপুনি আজি পাৰিলে বাছত যাত্ৰা নকৰিব। কৰ্মস্থানত আপোনাৰ আজি গতানুগতিকতা অব্যাহত থাকিব, অৰ্থাৎ কোনো ধৰণৰ পৰিৱৰ্তন হোৱা দেখা নাযায়। ব্যৱসায়ীসকলে আজি অধিক কষ্ট কৰিবলগীয়া হ'ব। ঘৰুৱা দিশত কোনো কাৰণবশতঃ আপোনাৰ আজি খৰচৰ মাত্ৰা বৃদ্ধি পাব। ছাত্ৰ ছাত্ৰীসকলে আনক যিদৰে সহায় কৰিব তাৰ ফলস্বৰূপে আপোনালোকে আনৰ পৰা ওলোটাটোহে পাব।
নিবনুৱাসকলে কোনো ব্যক্তিৰ পৰা সহায় লাভ কৰিবলৈ সক্ষম হ'ব। প্ৰেমৰ দিশত আপোনাৰ আজিৰ দিনটো শুভ। স্বাস্থ্যৰ দিশত আপুনি লোভ সম্বৰণ কৰিব নোৱাৰিলে বিপদত পৰিব পাৰে। বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হালধীয়া আৰু বগা। শুভ সংখ্যা 3 আৰু 7। শুভ ধাতু লোহা আৰু সীহা। শুভ দিশ দক্ষিণ আৰু পশ্চিম দিশ। আপুনি আজি শনি দেৱতাৰ জপ কৰিলে বহু বিপদৰ পৰা পৰিত্ৰাণ পাব পাৰিব। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এতিয়া আহিছোঁ মিথুন ৰাশিলৈ। আপোনাৰ আজিৰ দিনটো মধ্যম হোৱা দেখা যায়। কোনো কাৰণবশতঃ আপুনি আজি চিন্তিত হৈ থকা পৰিলক্ষিত হ'ব। কৰ্মস্থানত কোনো মহত্বপূৰ্ণ নিৰ্ণয় লোৱাৰ প্ৰাক মুহূৰ্তত ভালদৰে বিচাৰ বিবেচনা কৰিহে নিৰ্ণয় গ্ৰহণ কৰক। ব্যৱসায়ীসকলে আজিৰ দিনটোত আনক উচিত সন্মান দিবলৈ যত্ন কৰিলে উপকৃত হ'ব। ঘৰুৱা দিশত আপোনাৰ আজি কোনো মূল্যৱান বস্তু বা সম্পদ হেৰুৱাব পাৰে। ছাত্ৰ ছাত্ৰীসকলে ইণ্টাৰনেটৰ যোগেদি উপকৃত হ'ব। নিবনুৱাসকলে নিজৰ ভৱিষ্যতৰ কথা ভাবি চিন্তামগ্ন হৈ থকা পৰিলক্ষিত হ'ব। স্বাস্থ্যৰ দিশত আপোনাৰ আজি কোনো পুৰণা ৰোগে আমনি দিব পাৰে, সেয়েহে আপুনি আজি সুষম আহাৰ গ্ৰহণ কৰিবলৈ যত্ন কৰক। মিথুন ৰাশিৰ অধিপতিসকলৰ শুভ ৰং হালধীয়া। শুভ সংখ্যা 3 আৰু 6। শুভ ধাতু হৈছে সোণ, ৰূপ আৰু তাম। মিথুন ৰাশিৰ অধিপতিসকলে ভগৱান সদাশিৱক আৰাধনা কৰিলে কৰ্মক্ষেত্ৰত বহু বিপদৰ পৰা পৰিত্ৰাণ পাব পাৰিব। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ অধিপতিসকলে আজিৰ দিনটোত কোনো সমস্যাত পৰিব পাৰে। অতি উৎসাহী হৈ আপুনি আজি কোনো কামেই নকৰিব, কিয়নো অতি উৎসাহৰ ফলত আপোনাৰ কামটো সম্পূৰ্ণ নহয় ওলোটাহে হ'ব। সেয়েহে ধীৰ তথা গম্ভীৰভাৱে কাম কৰিবলৈ যত্ন কৰিলে আপুনি আজি উপকৃত হ'ব। কৰ্মস্থানত আপোনাৰ আজি গতানুগতিকতা অব্যাহত থাকিব, অৰ্থাৎ কৰ্মক্ষেত্ৰত আপোনাৰ অপৰিৱৰ্তনীয়ভাৱে কাম চলি থাকিব। এই ৰাশিৰ ব্যৱসায়ীসকলে নিজৰ প্ৰতিভাৰ দ্বাৰা আনৰ পৰা প্ৰশংসা বুটলিবলৈ সক্ষম হ'ব। ঘৰুৱা দিশত ভাতৃৰ সৈতে ভূমি তথা সম্পত্তি আদিক লৈ বিবাদৰ সৃষ্টি হোৱাৰ আশংকা দেখা যায়। এই ৰাশিৰ ছাত্ৰ ছাত্ৰীসকলৰ বন্ধুৰ সৈতে সম্পৰ্ক মধুৰ হৈ পৰিব। নিবনুৱাসকলে নিজকে অন্য ধৰণে প্ৰস্তুত কৰিব পাৰিলে উপকৃত হ'ব। প্ৰেমৰ দিশত আপোনাৰ আজিৰ দিনটো বিশেষ শুভ হোৱা দেখা নাযায়। প্ৰেমাস্পদৰ সৈতে কোনো কথাক লৈ আপোনালোকৰ বাক বিতণ্ডা হ'ব পাৰে। স্বাস্থ্যৰ দিশত মূৰৰ বিষ তথা গেছজনিত কাৰকৰ ফলত আপুনি আজি অশান্তিত ভোগাৰ আশংকা দেখা যায়। আপোনাৰ শুভ ৰং বগা আৰু মাখন। শুভ সংখ্যা 1, 4 আৰু 8। শুভ ধাতু হৈছে তাম আৰু ৰূপ। আপুনি ভগৱান সদাশিৱক আৰাধনা কৰিলে কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ বাবে আজিৰ দিনটো বিশেষভাৱে উত্তম দিন হিচাপে পৰিগণিত হৈছে। আজিৰ দিনটো আপোনাৰ বাবে স্মৰণীয় হৈ ৰ'ব, কিয়নো কোনো গুৰুত্বপূৰ্ণ কাম আপুনি আজি সম্পাদন কৰিব পাৰিব। কৰ্মস্থানত কৰ্ম সম্পাদনৰ বাবে আপুনি আজি দূৰ ভ্ৰমণ কৰিবলগীয়াও হ'ব পাৰে।
যাৰ দ্বাৰা আপুনি অতি লাভান্বিত হ'ব পাৰিব। এই ৰাশিৰ যিসকল ব্যৱসায়ী তেওঁলোকে আজিৰ দিনটোত নতুন পৰিকল্পনা হাতত ল'লে উপকৃত হ'ব। ঘৰুৱা দিশত কোনো আত্মীয়ৰ বাবে আপুনি আজি ঈৰ্ষাৰ পাত্ৰ হ'ব পাৰে। এই ৰাশিৰ ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটোত মন ফৰকাল হৈ থাকিব। নিবনুৱাসকলৰ নিজৰ প্ৰতিভাৰ বিকাশ ঘটিব, অৰ্থাৎ নিজ প্ৰতিভাৰ বলত আপোনালোকে নিজে স্বাৱলম্বী হ'ব পাৰিব। প্ৰেমৰ দিশত আপোনাৰ আজি উৎসাহ বৃদ্ধি পাব। আনহাতে স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো শুভ ফলদায়ক। আপুনি ভগৱান সত্যনাৰায়ণৰ আৰাধনা কৰিলে শুভ সংকেত লাভ কৰিব পাৰিব। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং সোণালী। শুভ সংখ্যা 5, 7 আৰু 9। শুভ ধাতু হৈছে সোণ আৰু লোহা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ অধিপতিসকলে আজিৰ দিনটো কুশল মংগলভাৱে পাৰ কৰিব পাৰিব। কৰ্মস্থানত আপুনি আজি নতুন দায়িত্বভাৰ লাভ কৰিব পাৰে অথবা পদোন্নতি আদিৰ যোগ দেখা যায়। ব্যৱসায়ীসকলে বহুদিনে ভাবি অহা ন ন পৰিকল্পনাসমূহ কাৰ্যকৰী কৰিব পাৰিলে ফলপ্ৰসূ হ'ব পাৰিব। ঘৰুৱা দিশত নতুন সম্পদ ক্ৰয় অথবা যান বাহন আদি ক্ৰয় কৰাৰ সম্ভাৱনা দেখা যায়। সমাজকৰ্মী বা ৰাজনীতিৰ লগত জড়িতসকলৰ আজিৰ দিনটো শুভ ফলদায়ক। ছাত্ৰ ছাত্ৰীসকলৰ মন মগজুত ৰচনাত্মক বিচাৰ বিশ্লেষণে প্ৰভাৱ বিস্তাৰ কৰিব অথবা ৰচনাত্মকভাৱে আপোনালোকৰ মন মগজুত প্ৰভাৱ পেলাব। নিবনুৱাসকলে অতি সোনকালে শুভ সংবাদ লাভ কৰিবলৈ সক্ষম হ'ব। প্ৰেমৰ দিশত আপোনাৰ আজিৰ দিনটো প্ৰেমাস্পদৰ সৈতে ভাল সময় অতিবাহিত কৰিব পাৰিব। স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো মধ্যম ফলদায়ক। আপোনাৰ আৰাধ্য দেৱতা গণেশক স্মৰণ কৰিলে আপুনি বহু বিপদৰ পৰা হাত সাৰিব পাৰিব, লগতে বিভিন্ন কৰ্মত কৃতকাৰ্যতা লাভ কৰিবলৈ সক্ষম হ'ব। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং গোলাপী। শুভ সংখ্যা 5, 8 আৰু 11। শুভ ধাতু হৈছে পান্না। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ তুলা ৰাশিলৈ। তুলা ৰাশিৰ জাতক জাতিকাসকলে আজিৰ দিনটোত শীতৰ প্ৰভাৱৰ ফলত সামান্য কষ্ট পাব পাৰে। কৰ্মস্থানত যিকোনো পৰিৱেশতে আপোনাৰ খং নিয়ন্ত্ৰণ কৰিবলৈ আপুনি যত্ন কৰিলে উপকৃত হ'ব অথবা কোনো সহকৰ্মীৰ সৈতে আপোনাৰ বিবাদৰ সৃষ্টি হোৱাৰ আশংকা দেখা যায়। এই ৰাশিৰ ব্যৱসায়ীসকলে নিজৰ বিবেকেৰে কৰ্ম আৰম্ভ কৰিলে অথবা কৰ্ম পালন কৰি গ'লে উপকৃত হ'ব। আনৰ কথা শুনিবলৈ গ'লে আপুনি বিপদত পৰাৰ সম্ভাৱনা আছে। ঘৰুৱা দিশত ঘৰৰ কোনো সদস্যৰ সৈতে মনোমালিন্য হোৱাৰ সম্ভাৱনা আছে। আইন তথা প্ৰশাসনৰ লগত জড়িত ব্যক্তিসকলৰ সমস্যা বৃদ্ধি হ'ব পাৰে। এই ৰাশিৰ ছাত্ৰ ছাত্ৰীসকলক আজিৰ দিনটোত চঞ্চল হোৱা দেখা যাব। নিবনুৱাসকলে ৰাতিপুৱা সূৰ্য দৰ্শন অথবা সূৰ্য প্ৰণাম কৰিলে মনৰ দৃঢ়তা বৃদ্ধি পাব। প্ৰেমৰ দিশত আপোনাৰ আজিৰ দিনটোত গতানুগতিকতা অব্যাহত থাকিব। স্বাস্থ্যৰ দিশত আপুনি অধিক যত্নবান হওক, লগতে আহাৰ গ্ৰহণৰ সময়ত সচেতনতা অৱলম্বন কৰক, অৰ্থাৎ গুৰুপাকী আহাৰ আপোনাৰ বাবে আজিৰ দিনটোত অশুভ ফলদায়ক। তুলা ৰাশিৰ অধিপতিসকলে দুৰ্গা মাক স্মৰণ কৰিলে অথবা দুৰ্গা মাক আৰাধনা কৰিলে আপুনি কৰ্মক্ষেত্ৰত বহু বিপদৰ পৰা হাত সাৰিব পাৰিব। তুলা ৰাশিৰ অধিপতিসকলৰ শুভ ৰং বেঙুনীয়া।
শুভ সংখ্যা 5, 13 আৰু 15। শুভ ধাতু হৈছে তাম। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এইবাৰ আহিছোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ অধিপতিসকলৰ আজি বহুদিনীয়া মনৰ আশা পূৰণ হ'ব। কৰ্মস্থানত সফলতাৰ বাবে আপুনি আজি প্ৰশংসিত হ'ব। ব্যৱসায়ীসকলে পুৰণি বিনিয়োগৰ পৰা উপকৃত হ'ব পাৰে। সামাজিক ৰাজনৈতিক দিশত জড়িতসকলে আনৰ ওপৰত প্ৰভুত্ব বিস্তাৰৰ সুযোগ লাভ কৰিবলৈ সক্ষম হ'ব। দিনটোৰ প্ৰথম ভাগত মানসিক অৱসাদ আহিব পাৰে যদিও 12 বজাৰ পিছত মন ফৰকাল হোৱা দেখা যাব। পাৰিবাৰিক দিশত আপোনাক লৈ আজি পৰিয়ালৰ সদস্যসকলে গৌৰৱ অনুভৱ কৰিব। নিবনুৱাসকলৰ ব্যস্ততা বৃদ্ধি পাব। প্ৰেমত পৰিৱেশে যোগাযোগৰ বাধা আনিব পাৰে যদিও প্ৰেম অটুট থাকিব। স্বাস্থ্যৰ ক্ষেত্ৰত পুৰণি ৰোগৰ পৰা আজি আপুনি বহু পৰিমাণে সকাহ পাবলৈ সক্ষম হ'ব। বৃশ্চিক ৰাশিৰ অধিপতিসকলে খাদ্যৰ প্ৰতি আজিৰ দিনটো অধিক সচেতন হোৱা উচিত। আপুনি দুৰ্গা মাক স্মৰণ কৰিলে কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিব পাৰিব, লগতে সুফল লাভ কৰিবলৈ সক্ষম হ'ব। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং ৰঙা আৰু সোণালী। শুভ সংখ্যা 1, 6 আৰু 9। শুভ ধাতু হৈছে সোণ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এইবাৰ আহিছোঁ ধনুৰাশিলৈ। ধনুৰাশিৰ জাতক জাতিকাসকলৰ আজি কৰ্মসফলতাই মনত আনন্দ প্ৰদান কৰিব। আজিৰ দিনটোত আপুনি সুখবৰ লাভ কৰিবলৈ সক্ষম হ'ব। কৰ্মস্থানত আপোনাক তৎপৰ হোৱা দেখা যাব। আনহাতে কৰ্মস্থানত নিজৰ দক্ষতা আপোনাৰ আজি প্ৰমাণিত হ'ব। ব্যৱসায়ত দুশ্চিন্তা আহিব পাৰে যদিও ই সাময়িক। আপোনাৰ আজি লক্ষ্যত উপনীত হ'বলৈ ধৈৰ্য আৰু একাগ্ৰতা বৃদ্ধি কৰক। পাৰিবাৰিক দিশত আপোনাৰ আজি আনন্দৰ যোগ। আপুনি আজিৰ দিনটোত কথা কওঁতে সাৱধান হৈ চলক। নিবনুৱাসকলে নতুন উদ্যমেৰে নিজকে সাজু কৰিবলৈ যত্ন কৰিলে উপকৃত হ'ব। ছাত্ৰ ছাত্ৰীসকলে কোনো গুৰুসদৃশ ব্যক্তিৰ উপদেশৰ পৰা ধন্য হ'ব। প্ৰেমিক প্ৰেমিকাসকলে বন্ধু বান্ধৱীৰ ওচৰত গোপনীয়তা বজাই ৰাখিবলৈ যত্ন কৰক। আনৰ সকলো উপদেশ শুনিবলৈ গ'লে সম্পৰ্ক বিচ্ছেদ হ'ব পাৰে। স্বাস্থ্যৰ দিশত আজিৰ দিনটো আপোনাৰ মধ্যম। ধনুৰাশিৰ অধিপতিসকলে ভগৱান নাৰায়ণক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বিপদমুক্ত হ'ব পাৰিব। ধনুৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং মাখন আৰু ক্ৰীম। শুভ সংখ্যা 9 আৰু 12। শুভ ধাতু হৈছে ৰূপ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ মকৰ ৰাশিলৈ। আপুনি আজি ব্যৰ্থতাৰ সন্মুখীন হ'লেও অধিক পৰিশ্ৰমৰ প্ৰতিদান লাভ কৰিব। বিভিন্ন ক্ষেত্ৰত সন্মান বৃদ্ধিৰ যোগ। ব্যৱসায়ীসকলে নতুনত্বৰ চিন্তা কৰক। যাত্ৰাৰ সময়ত গণেশৰ নাম ল'লে আঘাতৰ পৰা পৰিত্ৰাণ পাব। ঘৰুৱা সংঘাতৰ বিষয়ে কোনো কাৰণতে আনৰ আগত প্ৰকাশ নকৰিব। বিদেশ ভ্ৰমণত বাধাৰ সৃষ্টি হ'ব। কিছু শাৰীৰিক দুৰ্বলতাই খন্তেকীয়া অশান্তি দিলেও স্বাস্থ্যৰ দিশটো আজি আপোনাৰ প্ৰায় শুভ। ছাত্ৰ ছাত্ৰীসকলৰ ধ্যান ভংগ হ'ব পাৰে। ছাত্ৰ ছাত্ৰীসকলে বন্ধু বান্ধৱীৰ লগত সময় কটালে মানসিক উৎকৰ্ষ সাধন হ'ব। প্ৰেমত সহিষ্ণুতা। নিবনুৱাসকলৰ আনৰ কথাই মনোকষ্ট আনিব পাৰে। আপুনি উপযুক্ত সময়লৈ অপেক্ষা কৰক। আপুনি প্ৰতিটো কামৰ আৰম্ভণিতে ভগৱান শিৱক স্তুতি কৰিলে বিপদমুক্ত হ'ব পাৰিব আৰু কৰ্মত সফলতা লাভ কৰিব পাৰিব।
মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং বেঙুনীয়া আৰু সেউজীয়া। শুভ সংখ্যা 6 আৰু 12। শুভ ধাতু হৈছে শিখা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ অধিপতিসকলৰ আজিৰ দিনটোত পৰিশ্ৰমৰ মাত্ৰা বৃদ্ধি পাব যদিও পৰিশ্ৰমৰ উপযুক্ত ফল লাভে আপোনাক মানসিক আনন্দ প্ৰদান কৰিব। আপোনাৰ যত্ন আৰু প্ৰচেষ্টাৰ স্বীকৃতি লাভৰ যোগ। কৰ্মক্ষেত্ৰত কোনো সহকৰ্মীৰ গোপন শত্ৰুতাৰ প্ৰতি সাৱধান হওক। ব্যৱসায়ৰ দিশত আপুনি আজি লাভৱান হ'বলৈ সক্ষম হ'ব। পাৰিবাৰিক দিশত কোনো শুভ সংবাদে আজি আপোনাৰ পৰিয়ালৰ সদস্যসকলক আনন্দিত কৰিব। যিকোনো সম্পদ ক্ৰয়ত আপুনি আজি লাভৱান হ'ব পাৰিব। ছাত্ৰ ছাত্ৰীসকল সমস্যামুক্ত হ'বলৈ সক্ষম হ'ব। নিবনুৱাসকলৰ শুভ। প্ৰেমৰ দিশত আজিৰ দিনটোত আপোনাক অতি ৰোমাণ্টিক হোৱা দেখা যাব। স্বাস্থ্যৰ দিশত মূৰৰ বিষজনিত কাৰণে সামান্য অশান্তি দিব পাৰে। আপুনি সদাশিৱক স্মৰণ কৰি দিনটো আৰম্ভ কৰক। বহু বিপদৰ পৰা আপুনি হাত সাৰিব পাৰিব। কুম্ভ ৰাশিৰ অধিকাৰীসকলৰ শুভ ৰং বগা আৰু আকাশী। শুভ সংখ্যা 1, 4 আৰু 7। শুভ ধাতু হৈছে লোহা আৰু সিহা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো ৰাশিচক্ৰৰ অন্তিমটো ৰাশি মীন ৰাশিলৈ। মীন ৰাশিৰ জাতক জাতিকাসকলে শান্ত হৈ থাকিলেও ঘৰুৱা কণ্ডলে অস্থিৰ কৰি তুলিব পাৰে। সামগ্ৰিকভাৱে মনত বিৰহে স্থান পাব, সেয়েহে ভাল চিন্তাৰে মনটো উৎফুল্লিত কৰি ৰাখিবলৈ যত্ন কৰক। কৰ্মক্ষেত্ৰত অৱহেলাৰ মনোভাৱ পৰিত্যাগ কৰক। আৰ্থিক দিশত চিন্তা বাঢ়িব, উচিত কথা ক'বলৈ গৈ তৰ্কৰ সন্মুখীন হ'ব পাৰে। সাহিত্য সংস্কৃতি ক্ৰীড়া আৰু সামাজিক দিশত জড়িত ব্যক্তিসকলৰ সন্মান বৃদ্ধিৰ যোগ। হঠাৎ হাতৰ পৰা ধন হেৰুওৱাৰ শংকা দেখা যায়। নিবনুৱাসকলৰ দুশ্চিন্তা দূৰ হ'ব যদিও আপুনি নিজৰ লক্ষ্যত সময় দিবলৈ যত্ন কৰা উচিত। ছাত্ৰ ছাত্ৰীসকলৰ কষ্ট বৃদ্ধি পাব কিন্তু সফলতা অৰ্জনৰ যোগ। স্বাস্থ্যৰ দিশত শুভ যদিও অধিক বিশ্ৰামৰ প্ৰয়োজন হ'ব। আপুনি আজি তিতা আৰু টেঙা যেনে দৈ আদি পাৰ্যমানে কমকৈ গ্ৰহণ কৰক। প্ৰেমত বন্ধুৰ সহায়ত অস্থিৰতা দূৰ হ'ব। আপুনি বিষ্ণু নাৰায়ণৰ নাম লৈ দিনটো আৰম্ভ কৰিলে আপুনি কৰ্মক্ষেত্ৰত কৃতকাৰ্যতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। মীন ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং বগা আৰু নীলা। শুভ সংখ্যা 2, 3 আৰু 4। শুভ ধাতু হৈছে সোণ। এনেদৰেই আপোনাৰ ৰাশিৰ ফল আমি সদায়ে আপোনাৰ ওচৰলৈ আনিবলৈ যত্ন কৰিম। আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম। কিবা যদি দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্টত লিখি দিয়ক। আপোনাৰ পৰামৰ্শই আমাক অধিক কৰ্মশীল কৰিব। আপোনালোকে যদি আমাৰ এই শিতানৰ দ্বাৰা উপকৃত হৈছে তেন্তে আপোনাৰ বন্ধুবৰ্গ আৰু আত্মীয়কো ভিডিঅ'টি বিলাই দিয়ক, তেতিয়া তেখেতসকলো উপকৃত হ'বলৈ সক্ষম হ'ব। আপোনাৰ ৰাশিফল প্ৰতিদিনে জানিবলৈ অনুগ্ৰহ কৰি জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে জীৱন যাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছো বিদায়। ধন্যবাদ।